नमस्कार এই মুহূৰ্তত আহি পৰিছে খন্দিয়ার কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 20 ডিসেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰ কমো নিতু সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেনতে আহক দৰ্শকসকল খন্দিয়ার খবৰ কেইটা আৰম্ভ কৰো এই মুহূৰ্তত জনাবলৈ লৈছো আজি খন্দিয়ার প্ৰথম খবৰটো হৈছে আজিৰে পৰা ফাষ্ট দিনিয়া कार्यसूची विधानसभा शीतकालीन अधिवेशन आरम्भ হৈছে दर्शक मुहूर्त আপোনালোকক জনাবলৈ লৈছো আজিৰ পৰা পাঁচ দিনীয়া কার্যসূচী আরম্ভ হৈছে বিধানসভাৰ শীতকালীন অধিবেশন আৰু বিধানসভাৰ প্ৰথম দিনটোৰ কার্যসূচীতে গৰুখুটিৰ উচ্ছেদৰ প্ৰসংগত উৎপত্ত হৈ পৰে বিধানসভাৰ মজিয়াখন দৰ্শকসকল শিৱসাগৰৰ বিধায়ক উখিল গগৈয়ে প্ৰশ্নোত্তৰ কালত গৰুখুটিৰ গঠনক লৈ প্রশ্ন করার পাছত উৎপত্ত হয়ে পড়ছে আজির দিনটোর বিধানসভার প্রথম দিনা মজিয়াখন আর ইপিনে বিধানসভার মজিয়াত ভূমি কেলেঙ্কারিক লৈও শাসন আর বিরোধিতার মাজত তীব্র বাকযুদ্ধ হয় দর্শক এই মুহূর্তত আপনার জানাবলে লৈছো শাসক বিরোধীর তীব্র বাকযুদ্ধর বাবে বিধানসভার মজিয়া উত্থাল হয়ে পড়ে দশ মিনিটর বাবে আর অধ্যক্ষই সদন স্থগিত রাখবলগিয়া নির্দেশ দিয়ে দৰ্শকসকল পৰৱৰ্তী খবৰটো হৈছে আজিৰ দিনটোত বুকাজানৰ অসম নাগালেণ্ডত সীমান্তত উচ্ছেদ অভিযান আৰম্ভ দৰ্শকসকল সীমান্তৰ লাহৰিজানৰ ব্লক তিনৰ টুটু কলনীত চলিত বৃহৎ উচ্ছেদ আৰু কাৰ্বি আলংগৰ স্বাস্থ্য শাসিত পৰিষদে চলাইছে এই উচ্ছেদ অভিযান চৰকাৰী ভূমি অবৈধভাৱে দখল কৰা লোকৰ বিৰুদ্ধে এই অভিযান আৰম্ভ হৈ পৰিছে চৰকাৰী ভূমি অবৈধভাৱে দখল কৰা লোকৰ বিৰুদ্ধে এই অভিযান অবৈধভাৱে ভূমি দখল কৰি এশ এশাশী ঘৰে স্থাপন কৰি আহিছিল বসতি আৰু বহু লোকে উচ্ছেদ চলোৱাৰ পূৰ্বেই সা সামগ্ৰী লৈ ত্যাগ কৰিছে স্থান বুলি জানিব পৰা গৈছে আৰু বহু লোকে উচ্ছেদ চলোৱাৰ পূৰ্বে সা সামগ্ৰী লৈ বেলেগ ঠাইলৈ স্থানান্তৰ কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে সকলো টুকিছে উচ্ছেদৰ ৰাইজৰ দৰ্শকসকলে এই মুহূৰ্তত জনাবলৈ লৈছোঁ আৰু এই বৃহৎভাৱে চৰকাৰী ভূমি অবৈধভাৱে দখল কৰা লোকক বিৰুদ্ধে এইবাৰ বৃহৎভাৱে উচ্ছেদ অভিযান আৰম্ভ কৰিছে দৰ্শকসকল কাৰ্বি আলংগৰ স্বায়ত্ত শাসিত পৰিষদে চলাইছে এই উচ্ছেদ অভিযান সীমান্তৰ লাহৰিজানৰ ব্লক তিনৰ ডুডু কলনীত এই উচ্ছেদ অভিযান চলিছে আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে অতিকৈ শোকাবহ ঘটনা জীৱন্তে অগ্নিদন্ত হয় দহমহীয়া শিশুৰ কৰুণ মৃত্যু আৰু এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে হুজাই জিলাৰ অন্তৰ্গত লংকাৰ খাকীটংগীয়াত এই শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে দৰ্শকসকল কাকীটংগীয়াত ঘৰৰ ভিতৰতে কাপোৰৰ জুলনাত উমলি থাকোঁতে জীৱন্তে অগ্নিদন্ত দহমহীয়া এটি কন্যা সন্তান লগতে জুইত চাহ হৈ পৰে শিশুটো দৰ্শকসকল সন্ধিয়া হাছান উদ্দিনৰ বাহাগৃহত হৈছিল এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা খেৰৰ জুপুৰিৰ ঘৰটোৰ ভাগঘৰত কোনো ৰান্ধি থকাৰ সময়তে এই অগ্নিকাণ্ড সংঘটিত হোৱাক ভাগঘৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত সন্দেহ কৰা হৈছে এয়া মিডিঅ' অসম ইউটিউব চেনেলৰ দৰ্শকসকলক ভাগঘৰৰ কিছু অগ্নিদগ্ধ হোৱা দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ দৰ্শকসকল আপোনালোকে প্ৰত্যক্ষ কৰক এয়া হৈছে অগ্নিকাণ্ডৰ দৃশ্য এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে হুজাই জিলাৰ লংকাৰ অন্তৰ্গত খাকী দৰ্শকসকল আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিলে কৰোণাৰ নতুন আপডেট এয়া মিডিঅ' অসম ইউটিউব চেনেলত দৰ্শকসকলক জনাবলৈ লৈছোঁ দৰ্শকসকল ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিলে যোৱাকালি কৰোণাৰ নতুন আপডেট এয়া চাওক দৰ্শকসকল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ টুইট আৰু তেওঁ ঘোষণা কৰিলে দৰ্শকসকল আপোনালোকক জনাবলৈ লৈছোঁ এই সময়ত 14,115টা কোভিড পৰীক্ষা সম্পূৰ্ণ কৰা হৈছে আৰু তাৰ ভিতৰত কামৰূপ মেট্ৰ'ত বিগত 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈ পৰিছে 52 গৰাকী লোক দৰ্শকসকল তাৰ ভিতৰত 2জন মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু ইয়াত ৰিকভাৰী কৰা হৈছে 98.63% বুলি জানিব পৰা গৈছে দৰ্শকসকল কিছু সময়ৰ আগতে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জনালে আৰু কোভিড পজিটিভৰ হাৰ হৈ পৰিছে 0.53% আৰু এই সময়ছোৱাত সুস্থতাৰ হাৰ হৈছে 98.63% দৰ্শকসকল ইপিনে কোভিডত নতুন প্ৰজাতি অমিক্ৰনৰ সংক্ৰমণে অসমতো এক প্ৰকাৰৰ ত্ৰাসৰ সৃষ্টি কৰিছে বিদেশৰ পৰা অসমলৈ অহা বহুকেইজন লোক কোভিড পজিটিভ বুলি নিশ্চিত হোৱাৰ পিছত
তেওঁলোকক অমিক্রনৰ দ্বাৰা সংক্ৰমিত নেকি তাকলৈ বৰ্তমানে আশংকা বৃদ্ধি পাইছিল। এই কথা ঘোষণা কৰিলে স্বাস্থ্যমন্ত্ৰী কেশক মহন্ত, অৰ্থাৎ স্বাস্থ্যমন্ত্ৰী কেশক মহন্তৰ মন্তব্য কৰিলে। দৰ্শকসকল, পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছ ত্যাগ নকৰাকৈ বিজেপিলৈ গমন কৰিলে ৰহাৰ বিধায়কে। আৰু কংগ্ৰেছ ত্যাগ নকৰাকৈ বিজেপিলৈ গমন ৰহাৰ বিধায়কৰ ৰাজ্যৰ কংগ্ৰেছ দলৰ সহনীয়া অব্যাহত। এইবাৰ কংগ্ৰেছৰ হাত এৰি পদুম ধৰিলে ৰহাৰ কংগ্ৰেছ বিধায়ক শশীকান্ত দাসে। এই আপোনালোকক ৰহাৰ বিধায়কজনক দেখুৱাবলৈ যত্ন কৰিছোঁ। দৰ্শকসকল, চাওক, এয়া হৈছে ৰহাৰ বিধায়ক। তেওঁ কংগ্ৰেছ এৰি বিজেপিলৈ আহিছে বুলি জানিব পৰা গৈছে। আৰু কংগ্ৰেছ দলত বিধানসভাৰ নিৰ্বাচনত জয়যুক্ত হয় ৰূপজ্যোতি কুৰ্মী সুশান্ত বৰগোহাঁইৰ পিছত এইবাৰ ৰহাৰ বিধায়ক শশীকান্ত দাসে কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ চামিল হ'বলৈ আগবাঢ়ি আহিছে। আৰু 20 ডিচেম্বৰ, অৰ্থাৎ আজিৰ দিনটোত সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সংবাদমেলৰ জৰিয়তে এই বিষয়ে অৱগত কৰিছে। বৰ্তমানলৈ কংগ্ৰেছ দল ত্যাগ কৰা নাই শশীকান্ত দাসে, কিন্তু কংগ্ৰেছত তাকিয়েই চৰকাৰৰ সৈতে থাকিব ৰহাৰ বিধায়ক বুলি জানিব পৰা গৈছে। আৰু সংবাদমেলত মুখ্যমন্ত্ৰীয়ে কৈছে ৰহাৰ বিধায়ক শশীকান্ত দাসে সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত চৰকাৰৰ লগত থাকি কাম কৰাৰ আগ্ৰহ প্ৰকাশ কৰিছে আৰু তেওঁ চৰকাৰৰ সকলো ক্ষেত্ৰত সহযোগিতা আগবঢ়াব। আৰু অৱশ্যে এই ক্ষেত্ৰত ইয়াকে কয় যে বিধায়কগৰাকীয়ে এতিয়াও কংগ্ৰেছ দল ত্যাগ নকৰে, তেওঁ বিধায়ক পদো ত্যাগ নকৰে, কিন্তু বিধায়ক হিচাপে চৰকাৰৰ লগত থাকিয়ে চৰকাৰক সকলো ধৰণে সহযোগিতা আগবঢ়াই যাব বুলি এনেদৰে মন্তব্য প্ৰকাশ কৰিছে। দৰ্শকসকল, এই মুহূৰ্তত জনাবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ একেবাৰে শেষৰ খবৰটো। দৰ্শকসকল, দক্ষিণ কামৰূপত গৰৈমাৰীত হাত ভৰি বন্ধ অৱস্থাত অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য। আৰু এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত। হাত ভৰি বন্ধা অৱস্থাতে এটা অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ বৰ্তমানে কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে। জোৰশিমলি আৰক্ষী চকীৰ অন্তৰ্গত আচলপাৰাত ব্ৰহ্মপুত্ৰ নদীৰ বালিচৰত সন্ধিয়াৰ ভাগত বালিত পোত খাই থকা অৱস্থাত এটি মৃতদেহ স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি স্থানীয় আৰক্ষীক খবৰ দিয়ে। আৰু জোৰশিমলি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নৱজিৎ ডেকাই ঘটনাৰ খবৰ লাভ কৰি ঘটনাস্থলীত উপস্থিত হয়। বৰ্তমানে মৃতদেহটো উদ্ধাৰ কৰি আৰক্ষী চকীলৈ উদ্ধাৰ আনে। কলা লং পেণ্ট আৰু টি শ্বাৰ্ট পৰিহিত 30-35 বছৰীয়া যুৱকজনক কোনোবাই হত্যা কৰি ব্ৰহ্মপুত্ৰৰ ভালিচৰত হাত ভৰি বান্ধি পুতি থোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে ইতিমধ্যে স্থানীয় ৰাইজে। দৰ্শকসকল, এয়া আছিল আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু পৰৱৰ্তী সময়ত যেতিয়া নন তথ্য আহি পৰিব, আপোনালোকে এই চেনেলটোৰ মাধ্যমেৰে খবৰকেইটা শেহতীয়াকৈ লাভ কৰিব পাৰিব। গতিকে দৰ্শকসকল, যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু আপোনাৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি সহায় সহযোগিতা কৰিব বুলি আশা কৰিলোঁ।